নমস্কাৰ আজি অনুষ্ঠিত হৈ যোৱা সমাজ বিজ্ঞানৰ সেট এৰ যিখন প্ৰশ্ন আছিল সেইখন লৈ আহিছোঁ মই ইয়াতে আৰু তোমালোকৰ এমচিকিউ কেইটা গোটেইকেইটা মই অপশ্যন কেইটা কৈ দিম শুদ্ধ উত্তৰকেইটা তোমালোকে ভিডিঅ'টো শেষলৈ চাবা আৰু কিমানটা শুদ্ধ হৈছে তোমালোকে কমেণ্ট যোগে জনাবা তো প্ৰথম প্ৰশ্নটো লৈছোঁ আমি 1 নম্বৰ প্ৰশ্নটো কি দিছে বংগীয় কলা সংসদৰ লক্ষ্য কি আছিল তো ইয়াতে 4টা অপশ্যন দিয়া আছে তো শুদ্ধ উত্তৰটো সুধিছে আমাৰ শুদ্ধ অপশ্যনটো হ'ব অপশ্যন C2 নেক্সট 2 নম্বৰটো দিছে লৰ্ড কাৰ্জনৰ বিধিৰ আঁচনিখনৰ সূচনা কৰিছিল কিহৰ কাৰণে তো ইয়াতে অপশ্যন 3টা দিয়া আছে তো কোনটো শুদ্ধ হ'ব সুধিছে তো অপশ্যন A টো শুদ্ধ উত্তৰ যে তিনিটা উক্তিয়ে শুদ্ধ নেক্সট 3 নম্বৰটো দিছে দাবী আৰু এটা কাৰণ দিয়া আছে তো ইয়াৰ শুদ্ধ অপশ্যনটো কোনটো হ'ব সুধিছে তো 3 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো অপশ্যন D টো এ সত্য আৰু সত্য নেক্সট 4 নম্বৰটো দিছে 1905 চনৰ কোন তাৰিখে বংগ বিভাজন কাৰ্যকৰী কৰা হৈছিল তো এইটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন C 16 অক্টোবৰ নেক্সট 5 নম্বৰটো হ'ব 5 নম্বৰটো মিলোৱা দিছে তো 5 নম্বৰটোৰ কাৰণে শুদ্ধ যেটো মিলোৱা ৰূপটো হ'ব সেইটো হ'ব আমাৰ অপশ্যন A টো 1 টো D ৰ লগত 2 টো C ৰ লগত 3 টো B ৰ লগত 4 টো A ৰ লগত আৰু 5 টো E ৰ লগত নেক্সট 6 নম্বৰটো দিছে কৰিম কিংবা মৰিম এইটো গান্ধীজীৰ যেটো শ্লোগান আছিল এইটো কোনটো আন্দোলনৰ লগত জড়িত তো এইটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন D টো ভাৰতীয় আন্দোলন নেক্সট 7 নম্বৰটো চোৱা 7 নম্বৰটো আমাক উক্তি কেইটামান দিয়া আছে ইয়াতে শুদ্ধ অশুদ্ধ লিখা আছে তো কোনটো শুদ্ধ কোনটো অশুদ্ধ এইটো আমি ক'ব লাগিব তো 7 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন A টো 1 3 আৰু 4 টো শুদ্ধ নেক্সট 8 নম্বৰটো এইকেইটা বিদ্ৰোহ কেইটা আমি সন অনুযায়ী আমি ক্ৰমত সজাব লাগিব তো সজালে শুদ্ধ ক্ৰমটো হ'ব আমাৰ অপশ্যন D টো ৰাইজমেল ফুলগুৰি ধাবা ৰঙিয়াৰ কৃষক বিদ্ৰোহ আৰু পথৰুঘাটৰ কৃষক বিদ্ৰোহ অপশ্যন D টো নেক্সট 9 নম্বৰটো আকৌ 3টা উক্তি দিয়া আছে আৰু এই উক্তি কেইটাৰ পৰা আমি ক'ব লাগিব যে কোনটো বিদ্ৰোহৰ কথা কৈছে তো 9 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন C টো ফুলগুৰি ধাবা তো 10 নম্বৰটো কৈছে ঊনবিংশ শতিকাৰ আৰম্ভণিতে অসমত হোৱা ব্ৰিটিছ বিৰোধী জাগৰণৰ প্ৰধান কাৰণ কি আছিলে তো এইটো শুদ্ধ উত্তৰটো হ'ব অপশ্যন C অৰ্থনৈতিক শোষণ 11 নম্বৰটোৰ কাৰণে কৈছে কোনটো মিলি আছে সুধিছে তো এইটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন B আসাম এছ'চিয়েশ্যন 1903 চন নেক্সট 12 নম্বৰটো দিছে আকৌ 4টা উক্তি দিয়া আছে কোনকেইটা শুদ্ধ কোনকেইটা অশুদ্ধ সুধিছে তো এইটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন D টো কেৱল 2টো শুদ্ধ নেক্সট 13 নম্বৰটো চোৱা 1921 চনত কোনখন প্ৰতিষ্ঠাপন হৈছিলে কোনখন শিক্ষানুষ্ঠান প্ৰতিষ্ঠা হৈছিলে সুধিছে তো এইটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন B বাল গংগাধৰ তিলকৰ স্মৃতিত তাৰপিছত 14 নম্বৰটো সুধিছে মিজোৰামৰ চেৰা লোকনৃত্যত কোনটো ব্যৱহাৰ কৰা হয় তো অপশ্যন A টো শুদ্ধ উত্তৰ বাহ নেক্সট 15 নম্বৰটো কৈছে অসমীয়া ভাষাৰ আধুনিক ৰূপটো বিকশিত হৈছিলে অৰুণোদয়ৰ জৰিয়তে অপশ্যন B টো শুদ্ধ উত্তৰ নেক্সট 16 নম্বৰটো উক্তি দিয়া আছে 4টা কোনকেইটা শুদ্ধ সুধিছে তো 16 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন B টো নেক্সট 17 নম্বৰটো এইটো মিলাব লাগে মিলালে কোনটো ৰূপত শুদ্ধ হ'ব সুধিছে তো 17 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন B টো নেক্সট 18 নম্বৰটো চোৱা 18 নম্বৰটো আমাক দিছে বিকল্প সন্ধানৰ সম্পদৰ সন্ধানৰ যুগত জনপ্ৰিয় আৰু শেহতীয়া উদাহৰণ কোনটো হ'ব এইটো হ'ব অপশ্যন D প্ৰধানমন্ত্ৰী সূৰ্য ঘৰ আঁচনি সোলাৰ চিষ্টেমটো যেটো 19 নম্বৰটো দিছে টাইৱানত আৰু দক্ষিণ কোৰিয়াৰ বিষয়ে তলৰ কোনটো শুদ্ধ বা কোনকেইটা শুদ্ধ সুধিছে তো এইটো হ'ব অকল কেৱল 1 টো শুদ্ধ যেটো অপশ্যন A দিয়া আছে নেক্সট 20 নম্বৰটো চোৱা 20 নম্বৰটো আকৌ 3টা উক্তি দিয়া আছে তো এইকেইটাৰ পৰা আমাক শুদ্ধটো সুধিছে তো 20 নম্বৰটোৰ কাৰণে হ'ব অপশ্যন B টো আমাৰ 2 আৰু 3 টো শুদ্ধ নেক্সট 21 নম্বৰটো চোৱা 21 নম্বৰটো আমাক দাবী আৰু কাৰণ দিয়া আছে তো কোনটো শুদ্ধ হ'ব সুধিছে এইটো কাৰণে অপশ্যন A টো A আৰু R উভয় সত্য আৰু R টো শুদ্ধ ব্যাখ্যা নেক্সট 22 নম্বৰ সম্পদৰ প্ৰকাৰ দিয়া আছে উদাহৰণ দিয়া আছে কোনকেইটা একে আছে বা মিলি আছে নে সুধিছে তো আমাৰ মিলি থকা কেইটা হ'ব অপশ্যন C টো 1 টো আৰু 3 টো নেক্সট 23 নম্বৰটো দিছে দাবী আৰু R দিয়া আছে কাৰণ দিয়া আছে তো দাবী আৰু কাৰণৰ কোনটো শুদ্ধ হ'ব সুধিছে তো 23 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো অপশ্যন D টো দুইটাই অসত্য নেক্সট 24 নম্বৰটো দিছে আমাক সমাজ বিজ্ঞানৰ এইটো প্ৰশ্ন তো এইটো প্ৰশ্নৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন D টো যে 3 আৰু 4 শুদ্ধ নেক্সট 25 নম্বৰটো কৈছে কোনটো গেছে সৌৰ শক্তি শোষণ কৰে তো এইটো কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন C কাৰ্বন ডাই অক্সাইড আৰু নাইট্ৰজেন কাৰ্বন ডাই অক্সাইড আৰু মিথেন অপশ্যন C টো 26 নম্বৰটো কৈছে কি ব্ৰহ্মপুত্ৰ উপত্যকাৰ বানপানীৰ সমস্যাৰ উদাহৰণটো কি হ'ব এইটো এটা পাৰিৱেশিক আঞ্চলিক সমস্যা অপশ্যন C টো শুদ্ধ উত্তৰ নেক্সট 27 নম্বৰটো দিছে আমাক এইকেইটা ক্ৰমত সজালে কোনটো ক্ৰম শুদ্ধ হ'ব সুধিছে তো এইটোৰ কাৰণে শুদ্ধ উত্তৰ অপশ্যন D টো নেক্সট 28 নম্বৰটো এইকেইটা মিলালে কোনটো ক্ৰম শুদ্ধ হ'ব সুধিছে তো 28 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো অপশ্যন B টো 1 টো C ৰ লগত 2 টো D ৰ লগত 3 টো B ৰ লগত আৰু 4 টো A ৰ লগত নেক্সট 29 নম্বৰটো খালী ঠাই পূৰণ কৰিব দিছে কেইটা তো এইটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন A বাগদাদ ইউৰোপ মাদাগাস্কাৰ আৰু কেনবেৰা নেক্সট 30 নম্বৰটো আকৌ কেইটামান উক্তি দিয়া আছে কোনটো শুদ্ধ হ'ব সুধিছে তো ভাৰত মহাসাগৰ সম্পৰ্কে তো 30 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন A টো কেৱল 1 আৰু 3 টো শুদ্ধ নেক্সট 31 টো দক্ষিণ আমেৰিকাৰ মহাদেশৰ নদীসমূহৰ গোটটো সুধিছে তো অপশ্যন A টো শুদ্ধ অৰিনিকো পাৰানা আৰু পাৰাগুৱে নেক্সট 32 নম্বৰটো আয়াৰলেণ্ড হৈছে কি পেনজিয়াৰ উত্তৰ অংশ অপশ্যন A টো শুদ্ধ উত্তৰ নেক্সট 33 নম্বৰটো এইকেইটা
প্ৰথম শ্ৰেণীৰ নগৰ আৰু দ্বিতীয় শ্ৰেণীৰ নগৰৰ উদাহৰণ দিছে তো কোনটো শুদ্ধ হ'ব সুধিছে তো 33 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো অপশ্যন বি টু প্ৰথম শ্ৰেণীৰ নগৰ শিৱসাগৰ আৰু দ্বিতীয় শ্ৰেণীৰ নগৰ তিনিচুকীয়া 34 নম্বৰটো দিছে এইকেইটা অসম পৰিবহণ ব্যৱস্থাটো পিছ পৰি থকাৰ কাৰণকেইটা তো ইয়াৰে কোনটো শুদ্ধ হ'ব সুধিছে তো 34 নম্বৰটোৰ কাৰণে শুদ্ধ অপশ্যনটো হ'ব অপশ্যন চি 1 2 আৰু 4টো সত্য 35 নম্বৰটো ভাৰত কিয় এখন সমাজবাদী ৰাষ্ট্ৰ বুলি সুধিছে তো এইটো কাৰণকেইটা দিছে আৰু ইয়াৰে কোনটো শুদ্ধ হ'ব সুধিছে তো 35 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি টু 2 আৰু 3টো নেক্সট 36 নম্বৰ এটা মিলাব লাগে মিলালে কোনটো উক্তি শুদ্ধ কোনটো ক্ৰম শুদ্ধ হ'ব সুধিছে তো এইটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি টু 1 to 3 লগত 2 to a লগত 3 to d লগত আৰু 4 to b লগত নেক্সট 37 নম্বৰটো কোনটো উক্তি শুদ্ধ ৰাষ্ট্ৰসংঘৰ সম্পৰ্কে তো 37 নম্বৰটোৰ কাৰণে হ'ব অপশ্যন ডি টু গোটেইকেইটাই শুদ্ধ উক্তি 38 নম্বৰটো সুধিছে কোনটো প্ৰতিষ্ঠা ৰাষ্ট্ৰসংঘৰ কোনটো অভিকৰণ বিশ্বজুৰি স্বাস্থ্য ক্ষেত্ৰত জড়িত তো এইটো হ'ব আমাৰ কি WHO হু নেক্সট 39 নম্বৰটো শুদ্ধভাৱে মিলি আছে সুধিছে তো এইটো হ'ব অপশ্যন এ টু নাটো ব্ৰুচেলছ নেক্সট 40 নম্বৰটোৰ কাৰণে ভাড়াৰ যিটো প্ৰশ্ন দিছে চেকত ভাড়া দিলে গ্ৰাহকজনে বাছৰ চালকজনে চেকখন ল'বলৈ অস্বীকাৰ কৰিলে কোনটো হ'ব তো অপশ্যন এটো যিহেতু চেকখন কি বিহিত মুদ্ৰাৰূপে গণ্য কৰা নহয় আৰু সেইবাবে আমি কোনো লোক আইনগতভাৱে বাধ্য নহয় তো অপশ্যন এটো শুদ্ধ উত্তৰ 41 টো ক'লা ধন সম্পৰ্কে কোনকেইটা উক্তি শুদ্ধ তো এইটো হ'ব 2 নম্বৰ আৰু 3 নম্বৰটো শুদ্ধ গতিকে অপশ্যন বি টো শুদ্ধ উত্তৰ 42 নম্বৰ ভাৰতত কাগজী মুদ্ৰা কোনে ছপা কৰে এইটো হ'ব ভাৰতীয় ৰিজাৰ্ভ বেংকে অপশ্যন চি টু নেক্সট 43 নম্বৰ হালধীয়া টুকুৰা দিছে এইকেইটা তো এইটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি টু আৰু নেক্সট 44 নম্বৰটোৰ কাৰণে আকৌ অশুদ্ধ উক্তি বিচাৰিব দিছে ইয়াতে দিয়া আছে 4টা উক্তি তাৰে অশুদ্ধ কোনটো সুধিছে তো 44 নম্বৰটোৰ কাৰণে শুদ্ধটো হ'ব অপশ্যন ডি টু আৰু 45 নম্বৰটো দিছে আমাক ভাৰতীয় দেশৰ মুঠ জাতীয় আয় মুঠ জনসংখ্যাৰ হৰণ কৰিলে কি পাওঁ এইটো হ'ব জনমূৰি আয় অপশ্যন চি টু শুদ্ধ উত্তৰ তো তোমালোকৰ সেটেৰ গোটেইকেইটা মই MCQ উত্তৰ কৰিলোঁ তোমালোকে কিমানটা শুদ্ধকৈ লিখিলে কমেণ্ট যোগে মোক জনাবা আৰু কমেণ্ট যোগে কিমান নম্বৰ পাবা সেইটোও জনাবা ধন্যবাদ